কৈছে লুক এট দ্য পিকচাৰ এই ছবিখনলৈ আমাক চাব দিছে আৰু এইটো হৈছে আমাৰ ছবিখনৰ পৰা আমি জীৱ-জন্তুবোৰক বিচাৰি উলিয়াটো হৈছে আমাৰ এটা এক্টিভিটি খেল হয়নে নহয় প্ৰথমতে এইখন আমাৰ ছবিখনক চাব দিছে আৰু ছবিখনত আমাৰ কি আছে এইখন এখন ডাঙৰ জংগল এই জংগলখনত কি আছে বহুতো জীৱ-জন্তু আছে আৰু আমি এই জীৱ-জন্তুবিলাকৰ নাম কৈ যাম প্ৰথমতে আছে এইটো ক্ৰকডাইল ক'ত থাকে পানীত থাকে আৰু ক্ৰকডাইলৰ নেজডাল কি দীঘল আৰু ক্ৰকডাইলক কি বুলি কয় ঘৰিয়াল বুলি কয় ওকে এইটো হৈছে এলিফেণ্টৰ ডাঙৰ ডাঙৰ কাণ মানে ইয়াৰ আৰু এলিফেণ্টৰ এডাল শুৰ আছে আৰু এলিফেণ্টটো এটি প্ৰকাণ্ড জীৱ আৰু এলিফেণ্টক আমি হাতী বুলিও কওঁ এইটো হৈছে ৰাইন'চৰ মানে হৈছে গড় খৰ্গৰ কাৰণে বিখ্যাত ৰাইন'চৰৰ কি থাকে খৰ্গ থাকে এইটো হৈছে লায়ন মানে হৈছে সিংহ আৰু লায়নৰ এই কেশৰবিলাক এই দীঘল দীঘল লোমখিনিয়ে হৈছে বহুত ঘন ওকে এইটো হৈছে জিৰাফৰ ডিঙিটো কি দীঘল জিৰাফক আমি জিৰাফ বুলিয়ে কওঁ এইটো হৈছে মাংকি এডাল গছৰ পৰা আন এডাল গছলৈ দলন কৰি যাব পাৰে আৰু মাংকিয়ে কি খাই ভাল পায় বানানা এইটো হৈছে ডিয়াৰ আৰু এই ডিয়াৰক আমি কি বুলি কওঁ হৰিণ বুলি কওঁ আৰু এইটো হৈছে কি স্নেক হয়নে স্নেক মানে হৈছে সাপ ওকে তেতিয়াহ'লে আমি জন্তুবোৰ চিনি পালোঁ আৰু ইয়াত আমাৰ কিমানটা জন্তু আছে 8টা ওকে হেল্ল' এভৰিৱান গুড ইভিনিং মাই ষ্টুডেণ্টছ খবৰ নিশ্চয় ভাল হ'ব আজি মই লৈ আহিছোঁ প্ৰথমমান শ্ৰেণীৰ ইংৰাজী কিতাপখনৰ এনিমেল ৱৰ্ল্ডৰ আজি আমাৰ তৃতীয়টি পাৰ্ট আৰু ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইবৰ ওচৰত থকা বেল আইকনটো ক্লিক কৰি প্লিজ অল কৰি দিব যাতে মই আহিবলগীয়া প্ৰত্যেকটো ভিডিঅ' আপোনালোকে দেখিব পাৰে মই এনিমেল ৱৰ্ল্ড পাৰ্টটিত 2 নম্বৰ প্ৰশ্নটো বাৰু কি দিছে চাওঁ আহক দ্য পিকচাৰ that you saw is the picture of a jungle অলপ আগতে যিখন ছবি তোমালোকে চাইছিলা জীৱ-জন্তু থকা সেই ছবিখন হৈছে এখন জংগলৰ ছবি মানে এখন হাবিৰ ছবি send to this এতিয়া শুনা many animals lives together in a jungle এখন জংগলত বহু জীৱ-জন্তুৱে একেলগে বসবাস কৰিছিল a large number of trees also grow here ইয়াত বহু ধৰণৰ গছ-গছনি গজে tall trees and short trees grow closely together ওখ গছ আৰু চাপৰ গছবোৰ একেলগে ওচৰা-ওচৰিকৈ গজে Animal in a jungle can move about freely জংগলত জীৱ-জন্তুবোৰে মুক্ত মনে ঘূৰি ফুৰিব পাৰে We see most of these animals in a zoo and not to our home আমি এই জীৱ-জন্তুবোৰ বেছিভাগেই আমাৰ ঘৰত নহয় চিৰিয়াখানাতহে দেখিবলৈ পাওঁ জু মানে হৈছে চিৰিয়াখানা হাউচ মানে হৈছে ঘৰ ঠিক আছে বুজি পালা তাৰ পিছত দিছে let's talk to learn more about these animals এই জীৱ-জন্তুবোৰৰ বিষয়ে অধিক জানিবলৈ কথা পাতো আহা এই জীৱ-জন্তুবোৰৰ বিষয়ে অধিক জানিবলৈ কথা পাতো আহা ঠিক আছে আমি লগ হৈ এই জীৱ-জন্তুবিলাকৰ ওপৰত আমি কথা পাতিম এই নম্বৰটো দিছে
The lion has a thick mane. The lion has a thick mane. সিংহৰ কেশৰ বিলাক অতি ঘন. অতি ঘন. কেশৰ মানে কি বুজি পাইছা? সিংহৰ যে মুখমণ্ডলত বহুত দীঘলকৈ কি থাকে লুম বিলাক গজি আহে যে দাঢ়িৰ দৰে সেইখিনিকে আমাৰ কি বুলি কৈছে? কেশৰ বুলি কৈছে. সিংহৰ কেশৰবোৰ অতি ঘন. বি নম্বৰটো কি দিছে? The elephant has a trunk. The elephant has a trunk. হাতীৰ শুৰ আছে. হাতীৰ আগফালে এডাল শুৰ আছে নে? সেই শুৰডালৰ কথা কৈছে. হাতীৰ এডাল শুৰ আছে. The rhino has a horn. গড়ৰ খৰ্গ থাকে. গড়বিলাকৰ কি এই মাথাৰ একদম ওপৰেৰে কি থাকে? এটা খৰ্গ থাকে. শিঙৰ দৰে কি থাকে? খৰ্গ থাকে. বি নম্বৰটো কি দিছে? Giraffe has a long neck. The giraffe has a long neck. Neck মানে ডিঙি. জিৰাফৰ ডিঙিটো দীঘল. জিৰাফৰ ডিঙিটো দীঘল. 5 নম্বৰটো দিছে A crocodile has a long tail. A crocodile has a long tail. ঘৰিয়ালৰ নেজডাল দীঘল. ঘৰিয়ালৰ নেজডাল দীঘল. ঠিক আছে? 6 নম্বৰটো আমাক কি দিছে? 6 নম্বৰটো আমাক দিছে Let's talk. কথা পাতো. Let's talk. কথা পাতো. A নম্বৰটো দিছে Can you name the animal? Can you name the animal that has a long neck? That has a long neck. দীঘল ডিঙি থকা জন্তুটোৰ নাম ক'ব পাৰিবানে? দীঘল ডিঙি থকা জন্তুটোৰ নাম কি আছিলে? জিৰাফ. এনসাৰ কি? জিৰাফ. বি নম্বৰটো দিছে Which animal has big ear? ইয়াৰ মানে হৈছে কাণ. কোনটো জন্তুৰ ডাঙৰ কাণ আছে? কোনটো জন্তুৰ ডাঙৰ কাণ আছে? এলিফেন্ট. তেতিয়াহ'লে এনসাৰ কি? এলিফেন্ট মানে হাতী. সি নম্বৰটো কি দিছে? Which animal has a horn? Which animal has a horn? কোনটো জন্তুৰ খৰ্গ আছে? কোনটো জন্তুৰ আছে? Rhinoceros. Rhinoceros মানে কি আছে? খৰ্গ আছে. 4 নম্বৰটো কি দিছে? Does the lion have a tail? Does the lion have a tail? সিংহৰ নেজ আছেনে? সিংহৰ নেজ আছেনে? তোমালোকে জানানে সিংহৰ নেজ আছে? Yes, it does. Yes, it does. হয়, সিংহৰ নেজ আছে. ওকে? এইবাৰ আমাৰ প্ৰশ্নখিনি কি দিছে আমি চাই লওঁ. 1 নম্বৰৰ প্ৰশ্নখিনি কি দিছে আমি চাই লওঁ. Let's talk. কথা পাতো. প্ৰথম A নম্বৰটো কি কৈছে? What are the name of these animals? What are the name of these animals? এইমাত্ৰ যে ছবিখন চালা সেই ছবিখনৰ জীৱ জন্তুবোৰৰ নাম আমাক ক'ব দিছে. কি কি দেখা পাইছিলো আমি ছবিখনত? ক্ৰকডাইল, লায়ন, এলিফেন্ট, ৰাইনোচৰ, স্নেক, মাংকি, ডিয়াৰ আৰু জিৰাফ. কিমানটা জন্তু দেখা পাইছিলো আমি? 8টা. ওকে? এনসাৰ কি হ'ব? ক্ৰকডাইল, লায়ন, এলিফেন্ট, জিৰাফ, মাংকি, স্নেক, ডিয়াৰ, Dinosaur. Okay? বি নম্বৰটো দিছে Have you seen any of these animals before? ইয়াত থকা এই 8টা জন্তুৰ ভিতৰত কোনোবা জীৱ জন্তুক তুমি আগতে দেখিছানে? দেখিছানে? Yes. দেখিছা তোমালোকে হয়নে নহয়? আগতে দেখিছা? এই ছবিখন দেখাৰ আগতে ইয়াৰে জন্তুবিলাক তোমালোকে দেখিছা. তেতিয়াহ'লে তোমালোকে এনসাৰ কি দিবা? Yes. সি নম্বৰটো কি দিছে? Where do you think they live? ইহঁতে ক'ত থাকে বুলি ভাবা? এই যে জীৱ জন্তুবিলাক দেখিলা ইহঁতে ক'ত থাকে? এনসাৰ কি হ'ব? জংগল. এনসাৰ কি হ'ব? জংগল. 4 নম্বৰটো কি দিছে? Have you seen
any of these animals in your house? এই জীৱ-জন্তুবিলাক জংগলখনত যিবিলাক জীৱ-জন্তু দেখাইছে এই জীৱ-জন্তুবিলাক তুমি তোমাৰ ঘৰত দেখিছানে? এই ছবিখনত দেখাৰ আগতে এই জীৱ-জন্তুবিলাক তুমি তোমাৰ ঘৰত দেখিছানে? Yes. আমাৰ ঘৰত কি দেখিছো মই? Monkey and snake. আৰু তোমালোকে কি কি দেখিছা নামবিলাক লিখি দিবা। এনসাৰ হ'ব yes. I saw monkey and snake. Okay? 5 নম্বৰটো কি দিছে? What animal have you seen at home or outside your home? ঘৰত বা ঘৰৰ বাহিৰত কি কি জীৱ-জন্তু দেখিছা? ঘৰৰ বা ঘৰৰ বাহিৰত তোমালোকে যি যি জীৱ-জন্তু দেখিছা সেইবোৰৰ নাম তোমালোকে লিখি দিবা। মই উদাহৰণ স্বৰূপে মই 10টা নাম কৈ দিও। জন্তুবিলাকৰ নাম প্ৰথমতে মই কিতাপখনত থকা 8টা জীৱ-জন্তুৰ নাম কৈ লওঁ। ক্ৰকডাইল, এলিফেন্ট, ডাইনোসৰ, লায়ন, monkey, snake, giraffe, deer, zebra, horse. Okay? 10 আৰু 10ৰ ওপৰতো দিব পাৰিবা যিমান তোমালোকে লিখিছা সিমানৰ নামবিলাক লিখি যাবা। মই মাত্ৰ দেখা পোৱা 10টা প্ৰাণীৰ নাম লিখিছো। Okay? Have you ever helped any animal? If yes, say how. আপুনি কেতিয়াবা কোনো জীৱ-জন্তু সহায় কৰিছেনে? যদি কৰিছে কেনেকৈ? এনসাৰ হ'ব তোমালোকে যদি কোনোবা জীৱ-জন্তু সহায় কৰিছা yes বুলি দিবা আৰু যদি তোমালোকে কৰা নাই no বুলি দিবা। no বুলি দিয়াৰ পাছত কাষত একো লিখিব লগা নাই কিন্তু yes বুলি দিয়াৰ পাছত মই লিখি দিছো yes কৰিছো। আৰু কেনেকৈ কৰিছো? I help dog. I care my pet dog. মই মোৰ পোৱালি কুকুৰটোৰ